ভিতর প্রথমতে বাহিৰত দেখিলোঁ তলা চলা নাই, তাৰপিছতে খুলি চালোঁ, খুলি চোৱা প্ৰথম প্ৰথমতে দেখিছোঁ বিছনাখন পৰা আছে, তাৰপিছত ভালদৰে চাইছোঁ এইটো খিচিৰি বনাই খাই গৈছে, তাৰপিছত দেখিলোঁ সেই বস্তুবিলাক চব লুটিয়াই পুটিয়াই মানে লণ্ডভণ্ড কৰি থৈ গৈছে, নিয়াটো ইমান পোৱা নাই এতিয়ালৈকে দেই নাই। ভিতৰত প্ৰথমতে বাহিৰত দেখিলোঁ তলা চলা নাই, তাৰপিছতে খুলি চালোঁ, খুলি চোৱা প্ৰথমতে দেখিছোঁ বিছনাখন পৰা আছে, তাৰপিছত ভালদৰে চাইছোঁ এইটো খিচিৰি বনাই খাই গৈছে, তাৰপিছত দেখিলোঁ সেই বস্তুবিলাক চব লুটিয়াই পুটিয়াই মানে লণ্ডভণ্ড কৰি থৈ গৈছে, নিয়াটো ইমান পোৱা নাই এতিয়ালৈকে দেই নাই। ভিতৰত প্ৰথমতে বাহিৰত দেখিলোঁ তলা চলা নাই, তাৰপিছতে খুলি চালোঁ, খুলি চোৱা প্ৰথমতে দেখিছোঁ বিছনাখন পৰা আছে, তাৰপিছত ভালদৰে চাইছোঁ এইটো খিচিৰি বনাই খাই গৈছে, তাৰপিছত দেখিলোঁ সেই বস্তুবিলাক চব লুটিয়াই পুটিয়াই মানে লণ্ডভণ্ড কৰি থৈ গৈছে, নিয়াটো ইমান পোৱা নাই এতিয়ালৈকে দেই নাই। ভিতৰত প্ৰথমতে বাহিৰত দেখিলোঁ তলা চলা নাই, তাৰপিছতে খুলি চালোঁ, খুলি চোৱা প্ৰথমতে দেখিছোঁ বিছনাখন পৰা আছে, তাৰপিছত ভালদৰে চাইছোঁ এইটো খিচিৰি বনাই খাই গৈছে, তাৰপিছত দেখিলোঁ সেই বস্তুবিলাক চব লুটিয়াই পুটিয়াই মানে লণ্ডভণ্ড কৰি থৈ গৈছে, নিয়াটো ইমান পোৱা নাই এতিয়ালৈকে দেই নাই। ভিতৰত প্ৰথমতে বাহিৰত দেখিলোঁ তলা চলা নাই, তাৰপিছতে খুলি চালোঁ, খুলি চোৱা প্ৰথমতে দেখিছোঁ বিছনাখন পৰা আছে, তাৰপিছত ভালদৰে চাইছোঁ এইটো খিচিৰি বনাই খাই গৈছে, তাৰপিছত দেখিলোঁ সেই বস্তুবিলাক চব লুটিয়াই পুটিয়াই মানে লণ্ডভণ্ড কৰি থৈ গৈছে, নিয়াটো ইমান পোৱা নাই এতিয়ালৈকে দেই নাই। ভিতৰত প্ৰথমতে বাহিৰত দেখিলোঁ তলা চলা নাই, তাৰপিছতে খুলি চালোঁ, খুলি চোৱা প্ৰথমতে দেখিছোঁ বিছনাখন পৰা আছে, তাৰপিছত ভালদৰে চাইছোঁ এইটো খিচিৰি বনাই খাই গৈছে, তাৰপিছত দেখিলোঁ সেই বস্তুবিলাক চব লুটিয়াই পুটিয়াই মানে লণ্ডভণ্ড কৰি থৈ গৈছে, নিয়াটো ইমান পোৱা নাই এতিয়ালৈকে দেই নাই।